দৰ্শকসকলৰ বাবে এই মুহূৰ্তৰ এটা বিশেষকৈ গুৰুত্বপূৰ্ণ খবৰ। পুনৰ ভয়ংকৰ ৰেল দুৰ্ঘটনা সংঘটিত হৈছে। দুখন মালবাহী ৰেলৰ মাজত সংঘৰ্ষ। বাগৰি পৰিল বাৰটাকৈ ডবা। পশ্চিমবংগৰ বাংকুৰা জিলাত সংঘটিত হৈছে এই ঘটনা। উণ্ডা ষ্টেচনৰ কাষত সংঘটিত হৈছে এই দুৰ্ঘটনা। এতিয়ালৈকে লাভ কৰা নাই কোনো হতাহতিৰ খবৰ। ভয়ংকৰ ৰেল দুৰ্ঘটনা সংঘটিত হৈছে আৰু দুখন ৰেলৰ মাজত সংঘৰ্ষ হৈ বাগৰি পৰিল বাৰটাকৈ ডবা। এই মুহূৰ্তৰ দ্বিতীয়টো গুৰুত্বপূৰ্ণ খবৰটো হৈছে জোনমনিৰ ঘটনাক লৈ লীনা ডলেক বচোৱাৰ চেষ্টা চলিছে নেকি। আৰক্ষীৰ প্ৰতিবেদনত নাই এছ পি লীনা ডলেৰ নাম। লীনা ডলে হওক কেইবাজনো আৰক্ষীৰ নাম অন্তৰ্ধান। জোনমনিৰ মাতৃৰ এফ আই আৰ স্পষ্টকৈ উল্লেখ কৰিছিল তেওঁ লীনা ডলেৰ নাম। আৰক্ষীৰ প্ৰতিবেদনত নাই ধিঙৰ থানাৰ অচি ৰাজা ইৰ্ষাদৰ নাম। ৰিপৰ্টতো নাই আভাজ্যোতিৰ আভাৰ নাম। জোনমনি ৰাভাৰ মৃত্যু সন্দৰ্ভত আৰক্ষীৰ প্ৰতিবেদন দেখি হতবাক হৈছে জ্যেষ্ঠ অধিবক্তা নগাঁও উকিল সন্থাৰ সভাপতি আবুল হাছেম খণ্ডকাৰৰ ডাঙৰ মন্তব্য। এজাহাৰৰ ভিতৰত নাম থকাৰ পাছতো কিয় নাই আছামীৰ নাম, এইবুলি অধিবক্তাৰ এতিয়া প্ৰশ্ন উত্থাপন কৰিছে। কিয় জোনমনিৰ মাতৃৰ পৰা উকা কাগজত চহী নিয়া হৈছিল? কাৰোবাৰ চহী উকা কাগজত নিয়াটো এক ভয়ংকৰ অপৰাধ। কিয় মাকক নজনোৱাকৈ পষ্টমৰ্টম কৰা হৈছিল জোনমনিৰ আভাৰ? জোনমনিৰ দেহত হ্ৰদেৰে মৰা চিন দেখা বুলি অভিযোগ আনিছিল মাতৃয়ে। জোনমনিৰ ঘটনাক লৈ লীনা ডলেক বচোৱাৰ চেষ্টা চলিছে নেকি, এইবুৰি এতিয়া ৰাজ্যজুৰি প্ৰশ্ন উত্থাপন হৈছে। এই মুহূৰ্তৰ পৰৱৰ্তী গুৰুত্বপূৰ্ণ খবৰটো হৈছে তৃতীয় চতুৰ্থ বৰ্গৰ নিযুক্তি লৈ বৃহৎ ঘোষণা ৰাজ্যৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ। কেবিনেট বৈঠকত 26,000 নিযুক্তিক লৈ ডাঙৰ সিদ্ধান্ত। কাট অফ মাৰ্ক একে পোৱা প্ৰাৰ্থী লৈ কেবিনেটৰ ডাঙৰ ঘোষণা। কাট অফ মাৰ্ক একে পোৱা প্ৰাৰ্থীক বয়সৰ হিচাপত দিয়া হৈছিল চাকৰি। একে কাট অফ মাৰ্ক পোৱা চতুৰ্থ বৰ্গৰ 673 জনে লাভ কৰিছিল চাকৰি। তৃতীয় বৰ্গত 198 জনে লাভ কৰিব চাকৰি। বৈঠকৰ অন্তত সংবাদমেলত মন্ত্ৰী জয়ন্ত মল্ল বৰুৱাৰ এই মন্তব্য। তৃতীয় আৰু চতুৰ্থ বৰ্গৰ নিযুক্তিক লৈ ৰাজ্যৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ বৃহৎ ঘোষণা। কেবিনেট বৈঠকত 26,000 নিযুক্তিক লৈ তেওঁ ডাঙৰ মন্তব্য কৰিছে। এই মুহূৰ্তৰ পৰৱৰ্তী গুৰুত্বপূৰ্ণ খবৰটো হৈছে অপৰিৱৰ্তিত হৈ আছে ৰাজ্যৰ বান পৰিস্থিতি। ৰাজ্যজুৰি বানৰ বিভীষিকা। বানৰ প্ৰকোপ কমিলেও স্বাভাৱিক হোৱা নাই এতিয়া পৰিস্থিতি। বাৰিষাৰ প্ৰথমটো বানত সৰ্বস্নাত ৰাজ্যৰ কেইবাখনো জিলা। ৰাজ্যৰ 19 জিলাৰ 4,89,000 লোক বানত ক্ষতিগ্ৰস্ত। উটুৱাই লৈ গ'ল বহুতৰ সপোনৰ ঘৰখন। প্ৰলয়ংকাৰী বানতে গৃহহীন হৈ পৰিছে এতিয়া বহু লোক। ৰাজ্যত বানত 3 জনকৈ লোকৰ মৃত্যু হৈছে। বানাক্ৰান্তৰ মাজত হাহাকাৰ পৰিস্থিতিৰ সৃষ্টি হৈছে। চাৰিওফালে কেৱল পানীয়েই পানী, কিন্তু খোৱাৰ যোগ্য এটোপালো পানী নাই। সাগৰ সদৃশ পৰিৱেশ কেওফালে। দুৰ্ঘটনাৰ পূৰ্বে কি হৈছিল জোনমনিৰ আভাৰ সৈতে, এই মুহূৰ্তৰ এক বিশেষকৈ গুৰুত্বপূৰ্ণ খবৰ। কোনে লক কৰে জোনমনিৰ মাতৃৰ মোবাইল ফোন? কোন আছিল জোনমনিৰ আভাৰ সৈতে? জোনমনিৰ মাতৃয়ে দিয়া এফ আই আৰত কোন কোন আৰক্ষীৰ বিষয়াৰ নাম আছে? এফ আই আৰৰ মতে 15 মে'ৰ দিনৰ 3 বজাত লীনা ডলে মাতি পঠিয়াইছিল জোনমনিক। প্ৰায় 5:30 বজাত উভতি আহিছিল জোনমনিৰ আভা। আবেলি পুনৰ 6:30 বজাত লীনা ডলেই মাতি পঠিয়াইছিল জোনমনিক। নিশা 10:30 বজাত মাতৃয়ে ফোন কৰিছিল জোনমনিক। জোনমনিয়ে কৈছিল চিন্তা কৰিব নালাগে, মই আভাদাৰ লগত আছো। আভাজ্যোতিৰ আভাত এতিয়া হয়বৰ আৰক্ষী চকীৰ ভাৰাপ্ৰাপ্ত বিষয়া। নিশা 1:30 বজাৰ পৰা 2 বজাত লীনা ডলে ত্ৰিদীপ প্ৰতিম কুম্বাংক জোনমনিৰ ঘৰতে জোৰ কৰি সোমাই আহে। সেই সময়ত ঘৰত আছিল কেৱল জোনমনিৰ মাতৃ। বস্তু বাহানি লণ্ডভণ্ড কৰি মোৰ পৰা 130,000 টকা লৈ যায় বুলি জোনমনিৰ মাতৃয়ে এফ আই আৰত দাখিল কৰিছিল। জোনমনিৰ ভাগৰো 3,00,000 টকা আৰু কাগজ পত্ৰও টিপ চহী লৈ গুচি যায়। তেওঁলোকে যোৱাৰ পিছত জোনমনিৰ মাতৃয়ে ধিঙৰ আৰক্ষী বিষয়া ৰাজা ইৰ্ষাদৰ সৈতে যোগাযোগ কৰে। ৰাজা ইৰ্ষাদে জোনমনিৰ মাতৃৰ ফোনটো লক কৰা বুলি স্পষ্টভাৱে উল্লেখ কৰে তেওঁ এফ আই আৰত।